আজি মই বনাম সুজি পিঠাৰ ৰোল তা লাগিব 1 কাপ গাখীৰ 1 বাটি সুজি আৰু 1 বাটি চেনি আৰু 4টা এলাচি তেতিয়া মই এটা বাটিত সুজি গিনি ঢালি ললো চেনি গিনিও ঢালি ললো এতিয়া মিলাই লম এতিয়া গাখীৰ গিনিও মই ঢালি দিম একেলগে তিনিটা বস্তু মিলাই লম মই এতিয়া মিলাই লোৱা সুজিখিনি তিনিটা ভাগত মই ভগাই লম তিনিটা ভাগত ভগাই এটা ভাগত মই অলপ ফুড কালাৰ দিম তো অলপমান আৰু এইফালে ফুড কালাৰখিনিও মই মিলাই লম কেৰাহী এটাত ঘিউ দি দিলোঁ এটা বাটি মই এনেকৈ ঢালি দিম মই লৰাই লৰাই ভালকৈ এইখিনি মিলাই লম সুজিখিনিও হৈ গেল মোৰ তো মই এতিয়া এটা চাইডে থৈ দিম দি কিনে কেৰাহীত অলপমান দি এনেকৈ ৰুটিৰ দৰে আৰু সুজিখিনি মই ৰোল কৰি দিম মই হাতেদি ৰোল কৰিলোঁ অলপ টাইট হোৱাকৈ এতিয়া আৰু কালাৰ কৰি কিনে ৰাখিলোঁ যে সেইখিনিও মই অলপ অলপকৈ এনেকৈ দি থাকিম এইটো অলপমান হোৱাৰ পিছতে এইটো এনেকৈ ৰোল কৰি চাইডত থৈ দিম আৰু একবাৰ মই এনেকৈ ৰোল কৰি চাইডত থৈ দিম মই এনেকৈ দুইবাৰ তিনিবাৰ দি থাকিম দিম আৰু ৰোল কৰিম অলপ ঠাণ্ডা হোৱাৰ পিছতে মই এতিয়া কাটি ল'ম বস্তুটো কি ধুনীয়া হৈ গৈছে আপোনালোকে এনেকৈ বনাই কিনে একবাৰ খাব